মানে মাছটো লৈছিলে, কৈছিলে মই গধূলি আহি কিনে লৈ যাম বুলি কিনে, এই গধূলিৰ পিছত নাহিলে। ষোল্ল আগষ্ট অঁ বাছ নকলি অঁ মই যদি কৰ্টো মই মানে সুধিছিলোঁ ক'ৰ্ট আছে বুলি কিনে, সিহঁতে কৈছে বোলে মানে পুলিচে বিচাৰি আছে, পুলিচে বোলে গম পাব বোলে থানাত বোলে এইটো দিয়া আছে বোলে থানাত ৰিপৰ্ট কৰা আছে, তো থানাই মানে বিচাৰি আছে। তেখেতৰ গাৰ্লফ্ৰেণ্ড এবাৰ আহিছিলে, তাৰপিছত বন্দনাই নিজে কেছ দি কিনে সিহঁতক মানে জেলত পঠাইছিলে। এইটো আপোনাৰ লকডাউনৰ যেতিয়া ফেজটো শেষ হৈছিলে, আনলক যেতিয়া আৰম্ভ হৈছিলে তেতিয়া মাজত আহিছিলে কেছটো, জেলত দিয়াটো কেছটো আপোনাৰ আনলক যেতিয়া ষ্টাৰ্ট হৈছিলে আনলক এইটো যুৱকজনক মই দেখা নাই। ক'ৰ্ট গ'লে এইটো সুধি থাকোঁ, কৈছে কি আমি বোলে বিচাৰি আছে বোলে, সিহঁতে বিচাৰি আছে বোলে খবৰ পোৱা নাই, বন্দনাই কয়। তাৰপিছত ইহঁতে বাছ এইটোৱে সুধি থাকে, ইয়াতে আহিছে কনষ্ট্ৰাকশ্যন কৰাইছে মানে ওপৰত বাথৰুম চাথৰুম বনাইছে, তাৰপিছত ইয়াতে নাৰায়ণ পূজা দিছে, মা দেউতাকৰ লগত নাৰায়ণ পূজা দিছে, গোটেই চব কৰাইছে সিহঁতে। আৰু আহিয়ে থাকে মানে আহি থাকে, ৰাতিপুৱা এবাৰ নহ'লে গধূলি এবাৰ বা দুপৰীয়া টাইমত এবাৰ আহে, এঘণ্টামান থাকে আৰু গুচি যায়, বা আধঘণ্টা থাকে গুচি যায়। নাৰায়ণ পূজা কৰিছে, তাৰপিছত কনষ্ট্ৰাকশ্যনো কৰিছে ওপৰত, মই দেখা নাই কিন্তু এইটো এইটো মই দেখা নাই, জ্বলাই দি যাব নাৰায়ণ পূজা কৰিছিলে দাদা। অঁ তেখেতৰ মা দেউতাক গোটেইখিনি আহিছিলে মানে ওপৰত এই ৰুমটোতে কৰিছে তেখেতৰ পাৰ্চনেল ৰুমত। অঁ মই এটা এইটো কি কয় গাত উৰা যে এইটো থাকে, এইটো মই দেখাবলৈ দিছিলে মানে তেখেতে দুটাই এইটো দাদা আনলক যেতিয়া ষ্টাৰ্ট হৈছিল তেতিয়া না এইটো নাজানো, মেঘালয় আছিলে লকডাউনৰ পিছত, মানে লকডাউনৰ পিছত যেতিয়া আনলক ষ্টাৰ্ট হৈছিলে তেতিয়া ভাড়া পইচা লৈ কিনে তাক মানে আগতে 10,000 এটা দিয়া কথা আছিলে, যেনেকুৱা দুটা ৰুমৰ পইচা বন্দনাই লোৱা কথা আছিলে, তেতিয়া ভালকৈ তাক দি আছিলে দছ, তেতিয়া মানে গাইব হ'ল, তেতিয়া মানে তাই মানে চবকে কৈ আছে কি ভাড়া এতিয়া মোক মোক দিব লাগিব, তেতিয়া ভাড়া তাকে তাই লৈ আছিলে এতিয়া গোটেইখিনি ভাড়া যেতিয়া বাৰু গাইব হ'ল। আনলক টাইমতে দেখা পাইছিলোঁ মই, লকডাউনতে দেখা পাইছিলোঁ, তাৰপিছত ইয়াতে ইয়াতে দেখা নাই। এই ল'ৰাটোৰ লগৰ লগত বোলে সন্তুষ্ট হোৱা নাছিল কোৱামতে, এতিয়া ল'ৰাটোৱে মানে কেতিয়াবা মাকৰ লগতো কাজিয়া চাজিয়া কৰিছিল মানে, তো ল'ৰাটোক মানে ছেপাৰেটকৈ দি দিছিল এইটো ৰুমটো মানে ফ্লেটটো দি দিছিল, তই এতিয়া খাই কিনে চল থাক বুলি কিনে দেখা নাই, মই দেখা নাই এইটো চাগে আগত হ'ব পাৰে, এইটো দেখা নাই। মোৰ দোকানটো মোৰ 4 বছৰ হ'ল, দোকানটো 4 বছৰৰ পৰা হৈছোঁ।